অঁ ছাৰ মোৰ নাম হয় খুৰিত শ্বেমা আৰু মোৰ দেউতাৰ নাম ইনাছা শ্যমা ঘৰ এই দুই নামৰ লংটং ঘটনা এনেকুৱা হৈছে ছাৰ মোৰ ল'ৰা বেংলৰ গৈছে বেংলৰ গৈছে বাৰ তাৰিখ বাৰ তাৰিখ ইয়াৰ ঘৰৰ পৰা ওলাই গৈছে তেওঁ বেংগলৰলৈকে যোৱা নাই পোংচা নাই লগত মানে আমাৰ গাঁৱৰে দুজন ল'ৰা লগত গৈছে দুজন ল'ৰাটো তাত বেংগল নিজৰ কামৰ জেগাত পালে কিন্তু মোৰ ল'ৰাটো পোংচা নাই মানে আধা ৰাস্তাই কি কয় বিজয় বৰা বুলি কয় তাত মানে নামিছে বুলি কেনে একবাৰ মোক মানে ফোন কৰে মই দুখত আছোঁ মই এতিয়া ট্ৰেইনত এতিয়া ইষ্টেশ্যনতে পেচাপ কৰি যাওঁ বুলি কওঁতে কোনোবাৰ লগতে অলপমান ঠকৰ খালে বোলে ঠকৰ খাই মানে অলপ টৰ্কাটৰ্কিৰ নিচিনা হ'ল তাত মানে আমাৰ যিটো ল'ৰাই মানে আকৌ তাক মানে ঢকা মাৰি তাত নমাই দিছে বুলি ক'লে ষ্টেচনতে তাৰ পৰা নিৰ নিৰোধৰ নিচিনা হৈ আছে টকা বিচাৰে কৈছিলি কিন্তু টকা মই দিব নোৱাৰোঁ বুলি কৈনে মই ক'লোঁ অঁ পুলিচ থানাতো দিছোঁ আমাৰ এই লেখা পানী থানা তাতো এজাৰ দি ৰাখিছোঁ তাতো মানে সেনেকৈ দি ৰাখিছোঁ কিন্তু গম পোৱা নাই আকৌ এনে কোনোবা লগৰে তাত মানে বেংগলৰ কাম কৰাবিলাক কিছুমান লগৰে লগত বি কিছুমান এনেকৈ ফেচবুক আৰু হোৱাটছআপ টিবি যদি দেখি পালে দেখি পালে মানে অলপ জনাই দিব বুলি কৈ এনেকুৱা ফেচবুক হোৱাটছআপ টিভি দি পঠাইছিলোঁ তাৰ ফটোয়ে সৈতে ফটো আৰু লগতে এনেকুৱা মোবাইল নম্বৰকেইটা দি পঠাইছিলোঁ যদি লগ পায় তেতিয়া জানানে দিবি বুলি এনেকৈ পঠাইছিলোঁ নাই হোৱা অকলে মোৰ ল'ৰাটো মই অল আছাম চেমা নাগা কাউঞ্চিলৰ চেয়াৰমেন বৰ দুখৰ কথা মোৰ ককা ভাই এটা সম্পৰ্কীয় ইয়াত দুই নম্বৰ লংটঙৰ খুড়ীট চেমাৰ ল'ৰা যিটো মুগাতে চেমা ইয়াৰ পৰা চেনেত কাম কৰিবলৈ গৈছিলোঁ ইয়াত কাম চাম তেনেকৈ নোহোৱাৰ কাৰণে তো তাত মানে হেৰাই গ'ল বুলি কৈছে বিজয়পৰাত তো আজি তেওঁ কেইবাদিন আগতেও মানে এফ আই আৰ দিছিলে আমি বিশ্বাস কৰোঁ অসম পুলিচক বৰ মানে স্মাৰ্ট পুলিচবিলাক আছে ধৰা পৰিব বা ওলাই পৰিব আৰু অসম চৰকাৰকো আমি অনুৰোধ কৰিছোঁ যাতে এইখিনিত সহায় কৰে আমাৰ মানুহবিলাকৰ হেৰাই গৈছে আমাৰ লংটং গাঁৱৰ প্ৰায় হয় দুই তিনিজনমানটো হেৰালেই আগত প্ৰায় পাঁচ ছবছৰ হ'ল আমাৰ আদিবাসী এজন ব্যক্তিও হেৰালে আজিৰ লগত নাপাতা ওচৰৰ আমাৰ গাঁওখনৰ ওচৰতে আমাৰ লাচিত হালৈ তেওঁো নাপাতা হৈ গ'ল তেওঁ কাশ্মীৰত কাম কৰিব গৈছিলে হয়তো আমি এটা সন্দেহ হৈছে হয়তো ক'ৰবাত কোনোবা কিবা অংগৰ কাৰণে বা কিবা কাৰণে বিক্ৰী হোৱা নাইতো সেই সন্দেহ এটা হ'ল গতিকে চৰকাৰে আমি অনুৰোধ কৰিছোঁ যাতে অতি সোনকালে এই তদন্ত কৰি যাতে ওলাই দিয়ে ঘৰত বহুত অশান্তি হৈছে কান্দা কান্দি হৈ আছে মনত বহুত দুখ হৈ আছে আৰু বিশেষকৈ আমি বৰ মানে চিন্তাজনক কথা হৈ গ'ল দিনে নিশাই ৰাতি চিন্তা হৈ গৈছে ক'ত বা কি হোৱা নাই উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালীয়ে বাহিৰত কাম কৰিব যালে কিয় এনেকৈ হয় গতিকে আমি এইখিনি কথাও মানে চৰকাৰক অনুৰোধ জনাইছোঁ এইখিনি যাতে চৰকাৰে অতি সোনকালে এইখিনি ব্যৱস্থা লয় তাকে আমি অনুৰোধ কৰিছোঁ ধন্য